শঙ্করদেব শিশু নিকেতন তেলগড়মৰ 25 বছৰ সম্পূৰ্ণ হৈছে আৰু এই 25 বছৰ সম্পূৰ্ণ হোৱাৰ লগত আমি অনুষ্ঠান আয়োজন কৰিলোঁ সামৰণি অনুষ্ঠান এই সামৰণি অনুষ্ঠান আমি তিনিদিনীয়া কাৰ্যসূচীৰে কৰিছোঁ প্ৰথম আমি 13 তাৰিখৰ পৰা আৰম্ভ কৰিছোঁ মাৰ্চ মাহৰ 13 তাৰিখে প্ৰাক্তন ছাত্ৰ-ছাত্ৰী আৰু প্ৰাক্তন আচাৰ্য-আচাৰ্যাৰ সন্মিলন অনুষ্ঠিত হ'ল আৰু এই সন্মিলনত আমাৰ প্ৰাক্তন বহু ছাত্ৰ-ছাত্ৰী প্ৰাক্তন আচাৰ্য-আচাৰ্যা সকলো আহি উপস্থিত হৈছে আমাৰ খুব ভাল লাগিছে আৰু তেওঁলোকৰ লগত আমাৰ চক্ৰপাণী পৰাশৰ এটা বাৰ্তালাপ অনুষ্ঠানো হৈ গৈছে আৰু আজি আমাৰ দ্বিতীয় দিন এই দ্বিতীয় দিনত আমি সাংস্কৃতিক বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা ৰাখিছোঁ কিন্তু তাৰ আগতে আমি পতাকা উত্তোলন কৰিছোঁ 25খন পতাকা উত্তোলন হৈছে 25জন বিশিষ্ট ব্যক্তিৰ দ্বাৰা স্মৃতি তৰ্পণৰ কাৰ্যসূচী হৈছে আৰু এটা হস্তকলাৰ প্ৰদৰ্শনী গৃহ উন্মোচন কৰা হৈছে আৰু তাতে আমাৰ ছাত্ৰ-ছাত্ৰীসকল মাতৃসকল